hello students hope all of you are doing good today in this video i am going to discuss about the accounting entries in the books of transferee company under pooling of interest method in my previous video i have discussed accounting entries in the books of transferee company under purchase method and as i have said we adopt pooling of interest method when amalgamation is in the nature of merger and we adopt purchase method when amalgamation is in the nature of purchase. and how would you know whether amalgamation is in the nature of merger or purchase if it is not given in a question directly? you go to the previous video that i have uploaded. i have explained the five conditions which needs to be satisfied for amalgamation to be in the nature of merger. and once you are confirmed that it is in the nature of merger, you will be applying pooling method. you will be recording transaction under pooling of interest method. So now let us have a look at the first entry that is being given here. The first entry is on taking over asset and liability of the transfer company. The transfer company will be taking over the asset and liability of the transfer company. As per the first condition, all assets and liabilities are taken at book value. কোনে ল'ব এচেট এণ্ড লাইবিলিটি ট্ৰান্সফাৰী কোম্পানীয়ে ট্ৰাঞ্চফাৰাৰ কোম্পানীৰ এচেট এণ্ড লাইবিলিটিবিলাক সকলো এচেট এণ্ড লাইবিলিটিবিলাক বুক ভেলুত লৈ ল'ব চ' যিহেতু আমি কোন কাৰ বুকছত কৰি আছোঁ আমিতো ট্ৰাঞ্চফাৰী কোম্পানীৰ বুকত কৰি আছোঁ আৰু ট্ৰাঞ্চফাৰী কোম্পানী যিহেতু এচেট লৈছে গতিকে যি যি এচেট ল'ব বেলেঞ্চ শ্বীটত যি যি এচেট দিয়া থাকিব গোটেইবিলাক এচেট ইণ্ডিভিজুৱেল এচেট তোমালোকে এটা এটাকৈ ডেবিট কৰিব লাগিব এটা কোনটো ভেলুত বুক ভেলু তাৰমানে বেলেঞ্চ শ্বিট ভেলুত ডেবিট কৰিব লাগিব তাৰপিছত যি যি লাইবিলিটিজ আছে লাইবিলিটি সকলো লাইবিলিটিয়ে তোমালোকে ক্ৰেডিট কৰিব লাগিব কি ভেলুড ক্ৰেডিট কৰিব লাগিব বুক ভেলুড চোৱা চান্দ্ৰি এচেড একাউণ্ট ডেবিট টু চানড্ৰি লাইবিলিটি একাউণ্ট আৰু লগতে যদি কিবা প্ৰভিজন ফৰ ডাউটফুল ডেপ্টো আছে তেতিয়াহ'লে তোমালোকে টু প্ৰভিজন ফৰ ডাউটফুল ডেপ্ট একাউণ্ট ক্ৰেডিট কৰিব লাগিব আৰু যদি কিবা আদাৰ প্ৰভিজনছো আছে তেতিয়াহ'লে তোমালোকে টু আদাৰ প্ৰভিজন একাউণ্ট ইফ এনি হি শ্বুড ক্ৰেডিট ডেট অলছ' তাৰোপৰি যি ৰিজাৰ্ভবিলাক আছে ৰিজাৰ্ভ সকলো ৰিজাৰ্ভ তোমালোকে ইয়াতে ক্ৰেডিট কৰিব লাগিব তাৰমানে ট্ৰেন্সফাৰী কোম্পানীয়ে ৰিজাৰ্ভো ইয়াতে লৈ ল'ব আৰু ইয়াতে ৰিজাৰ্ভো সিহঁতে সেইকাৰণে ক্ৰেডিট কৰিছে পাৰ্চেছ মেথডত কিন্তু এইটো এণ্ট্ৰিটো নাছিলে মাৰ্জাৰ মেথডত ৰিজাৰ্ভৰ এণ্ট্ৰি আমি একেলগে দিম ফাৰ্ষ্ট এণ্ট্ৰিতে যিহেতু মানে টেক অ'ভাৰ কৰি যিহেতু মাৰ্জাৰ হৈ আছে গতিকে গোটেই ৰিজাৰ্ভৰ সিহঁতসকলে লৈ ল'ব কি ভেলুত ৰিজাৰ্ভবিলাক ল'ব গোটেই ৰিজাৰ্ভবিলাক বুক ভেলুত ল'ব তাৰপিছত লুকেট দ্য লাষ্ট এণ্ট্ৰি টু লিকুইডেটাৰ অফ ট্ৰান্সফাৰাৰ কোম্পানী একাউণ্ট ইয়াতে এটা একাউণ্ট খোলা হ'ব যাৰ নেকি নামটো হ'ব টু লিকুইডেটাৰ অফ ট্ৰান্সফাৰাৰ কোম্পানী একাউণ্ট আৰু এই নিৰ্দিষ্ট একাউণ্টত ইন দিছ পাৰ্টিকুলাৰ একাউণ্ট দ্য আমাউণ্ট অফ কনচিডাৰেচন উইচ দে উইল বি পেয়িং কোনে পে' কৰিব দ্য ট্ৰান্সফাৰী কম্পেনী উইল বি পে'ং টু দ্য ট্ৰান্সফাৰ কম্পেনী উইল বি ক্ৰেডিটেড হিয়াৰ ডেট মিনছ ইন দিছ পাৰ্টিকুলাৰ জাৰ্ণেল এণ্ট্ৰি উই আৰ শ্বয়িং দেট দিছ মাছ এমাউণ্ট ইজ ডিউ টু দ্য ট্ৰান্সফাৰ কোম্পানী মানে ট্ৰাঞ্চফাৰ কোম্পানীক ইমানখিনি টকা দিব লগা আছে কাৰ দিব লগা আছে ট্ৰান্সফাৰী কোম্পানী যোনে কিনি আছে যোনে কিনি আছে তাহাঁতৰ দিব লগা আছে কাক দিব লগা আছে টু ট্ৰান্সফাৰ কোম্পানী আৰু যিমান টকা দিব লগা আছে যিহেতু দিব লগা আছে লাইবিলিটি হয় লাইবিলিটি ইনক্ৰিজ হ'লে ক্ৰেডিট হয় এইটো কাৰণে ইয়াতে টু লিকুইডেটাৰ অফ ট্ৰাঞ্চফাৰৰ একাউণ্টটো ক্ৰেডিট কৰা হৈছে দিব লগা আছে বুলি দেখুৱাইছে মানে লাইবিলিটি বাঢ়িছে দিব লগা আছে বুলি দেখুৱাইছে দিয়া নাই এতিয়ালৈকে দিব লগা আছে বুলিহে দেখাইছে কিন্তু দেই এতিয়া ইয়াতে চোৱা ইয়াতে যে তাৰ আগত ইণ্ডিভিজুৱেল ৰিজাৰ্ভ দিয়া আছে ইণ্ডিভিজুৱেল ৰিজাৰ্ভ বহুত ধৰণৰ হ'ব পাৰে যেনেকুৱা কেপিটেল ৰিজাৰ্ভ কেপিটেল ৰিডেমচন ৰিজাৰ্ভ চিকিউৰিটিছ প্ৰিমিয়াম বা ৰিভেলুৱেশ্যন ৰিজাৰ্ভ বা ষ্টেডুটৰি ৰিজাৰ্ভো হ'ব পাৰে যেনেকুৱা ৰি ইনভেষ্টমেণ্ট এলাৱেঞ্চ ৰিজাৰ্ভ হ'ব পাৰে ডেভেলপমেণ্ট এলাৱেঞ্চ ৰিজাৰ্ভ এক্সপৰ্ট প্ৰফিট ৰিজাৰ্ভ আৰু ৰেভিনিউ ফৰ চাম স্পেচিফিক পাৰ্পজো হ'ব পাৰে যেনেকৈ ৱৰ্কমেন কম্পেনচেচন ৰিজাৰ্ভ ডিপেঞ্চৰ ৰিডেমচন ৰিজাৰ্ভ এইবিলাক ধৰণৰ ৰিজাৰ্ভ ইয়াতে আমি ইণ্ডিভিজুৱেল ৰিজাৰ্ভৰ আণ্ডাৰত যদি আমাৰ বেলেঞ্চ শ্বিটত দিয়া থাকে আমি সকলো ইয়াতে ট্ৰাঞ্চফাৰ কৰি দিম এইটো পাৰ্টিকুলাৰ এণ্ট্ৰিত আৰু এটা কথা মষ্ট ইম্পৰ্টেণ্ট মই ইয়াতে বুজাই দিবলৈ বিচাৰিছোঁ চোৱা এইটো এণ্ট্ৰিত এতিয়া আমি চাম ডেবিট চাইডটো ডাঙৰ নে ক্ৰেডিট চাইডটো ডাঙৰ ঠিক আছে যেতিয়া আমি এণ্ট্ৰিটো পাছ কৰিম তেতিয়া আমি লিখিম এমাউণ্টৰ এমাউণ্টৰ লগত তেতিয়া আমি চাম যে ডেবিট চাইডটো ডাঙৰ নে ক্ৰেডিট চাইডটো ডাঙৰ ঠিক আছে ডিফাৰেঞ্চ যোনটো হ'ব ডেবিট আৰু ক্ৰেডিটটো ইয়াতে ছেইম নহ'ব ডিফাৰেঞ্চ যোনটো হ'ব ডিফাৰেঞ্চটো আমি আইডাৰ গুড উইল চৰি আইডাৰ জেনেৰেল ৰিজাৰ্ভ বা ষ্টেটমেণ্ট অফ প্ৰফিট এণ্ড লছ একাউণ্টত আমি ট্ৰাঞ্চফাৰ কৰি দিওঁ পাৰ্চেছ মেথডত আমি গুড উইল বা কেপিটেল ৰিজাৰ্ভত ট্ৰাঞ্চফাৰ কৰিছিলোঁ কিন্তু ইয়াতে আমি যিয়ে বেলেঞ্চিং ফিগাৰ আমাৰ ডেবিট চাইডত যদি বেলেঞ্চিং ফিগাৰ হয় তেতিয়াহ'লে জেনেৰেল ৰিজাৰ্ভ আৰু ষ্টেটমেণ্ট অফ পি এল ডেবিট উইথ দ্য আমাউণ্ট অফ বেলেঞ্চিং ফিগাৰ আৰু যদি ক্ৰেডিট ছাইডত যদি বেলেঞ্চিং ফিগাৰ হয় জেনেৰেল ৰিজাৰ্ভ অ' ষ্টেটমেণ্ট অফ প্ৰফিট এণ্ড লছ একাউণ্ট ক্ৰেডিট উইথ দ্য এমাউণ্ট অফ বেলেঞ্চিং ফিগাৰ তোমালোকে এইটো এণ্ট্ৰিটো পাছ কৰাৰ পিছত তোমালোকে চাব লাগিব যে ডেবিট ছাইড ডাঙৰ হৈ আছে নে ক্ৰেডিট চাইড ডাঙৰ হৈ আছে যিয়েই ডিফাৰেঞ্চ নহওক কেলে দ্য দ্য ডেফিচিয়েট অ দ্য ডিফাৰেঞ্চ সেইটো তোমালোকে ৰেচপেক্টিভ চাইডত এণ্ট্ৰি উইথ দ্য এমাউণ্ট অফ ডিফাৰেঞ্চ দিবলৈ লাগিব ব্ৰেকেটত বেলেঞ্চিং ফিগাৰ বুলি তোমালোকে মেনশ্যন কৰি পেলাই দিবা ঠিক আছে কিন্তু পাৰ্চেজ মেথডত মনত পৰিছেনে তোমালোকৰ পাৰ্চেছ মেথডত আমি কি কৰোঁ কেপিটেল ৰিজাৰ্ভ বা গুড উইলহে ইউজ কৰোঁ ডেবিট ছাইডত ডিফাৰেঞ্চ হ'লে ডেবিট চাইডত গুড উইল আজৰি ক্ৰেডিট ছাইড যদি সৰু থাকে ক্ৰেডিট ছাইডত ডিফাৰেঞ্চটো ওলালে তেতিয়াহ'লে ক্ৰেডিট ছাইডত আমি কেপিটেল ৰিজাৰ্ভ দিওঁ কিন্তু ইয়াতে এইটো বস্তুটো ডিফেৰেণ্ট আছে এইটো ইয়াতে মই যে মেথডত এইটো পইণ্টত ডিফাৰেঞ্চটো তোমালোকে নোট কৰি ল'ব পাৰা এতিয়া ডেট ইজ মুভ টু দেক্স এণ্ট্ৰি নেক্সট এণ্ট্ৰিটো কি কৰিছে চোৱা ৱেন কনচিডাৰেচন ফৰ এমালগিমেশ্যন ইজ ডিচাৰ্জ আমি যোৱা এণ্ট্ৰটোত কি কৰিছিলোঁ কনচিডাৰেশ্যন ফৰ এমাল্গিমেশ্যন আমি ডিউ কৰিছিলোঁ ন ডিউ কেন ডিউ কেনেকৈ কৰিছিলোঁ টু লিকুইডেটৰ অফ ট্ৰাঞ্চফাৰৰ কোম্পানীৰ একাউণ্ট খুলিছিলোঁ সেইটো ট্ৰাঞ্চফাৰ কোম্পানী একাউণ্ট খোলাৰ পিছত আমি সেই এমাল কেমেচনৰ এমাউণ্টটো আমি কনচিডাৰেশ্যনটো আমি ডিউ কৰিছিলোঁ এতিয়া ফাইনেলি আমি যিহেতু পে'মেণ্ট কৰিম পে'মেণ্ট কৰিলে একাউণ্টটো আমি কেনচেল কৰিব লাগিব কেঞ্চেল মানে ক্ৰেডিট হৈ আছে আমি কি কৰিব লাগিব ডেবিট কৰিব লাগিব তাৰমানে আমি পে'মেণ্ট কৰিছোঁ সেইকাৰণে আমাৰ লাইবিলিটিটো কমি গৈছে লাইবিলিটি কমাৰ কাৰণে লিকুইডেটৰ টু ট্ৰাঞ্চফাৰ কম্পেনী একাউণ্ট হেজ বিন ডেবিটেড ছিন্স দ্য লাইবিলিটি টুৱাৰ্ডছ দ্য ট্ৰান্সফাৰ কম্পেনী হেজ ডিক্ৰিজ আফ্টাৰ দ্য পে'মেণ্ট বিং মেড ইফ ইউ কুড ৰিমেম্বাৰ কণ্ডিশ্যন নম্বৰ ফাইভত কি কৈছিলে কনচিডাৰেশ্যনটো যেতিয়া মাৰ্জাৰৰ ক্ষেত্ৰত কনচিডাৰেশ্যনটো কেনেকৈ পে' কৰিব আইডাৰ বাই ইছুইং ইকুইটি শ্বেয়াৰ টু ইকুইটি শ্বেয়াৰ হ'ল্ডাৰ্ছ আইডাৰ বাই অ'ৰ বাই ইছুইং প্ৰিফাৰেঞ্চ শ্বেয়াৰ টু প্ৰিফাৰেঞ্চ শ্বেয়াৰ হোল্ডাৰ অ'ৰ বাই গিভিং কেছ ইম্পৰ্টেণ্ট নোট তোমালোকে ইয়াতে কৰি থৈ দিবা যে আমি কেছ কেতিয়া দিওঁ ফ্ৰেকশ্যন শ্বেয়াৰ পে'মেণ্ট কৰিবৰ কাৰণে ধৰা কিছুমান শ্বেয়াৰত বিছ ত্ৰিছ টকা এনেকুৱা সৰু এমাউণ্ট পে'মেণ্ট কৰিবলৈ বাকী থাকি যায় ত' সেনেকুৱা সেনেধৰণৰ সৰু এমাউণ্টবিলাক আমি কেছৰ মাধ্যমত পে' কৰোঁ আদাৰৱাইজ আমি ফুল্লি আমি কেছ পে'মেণ্ট কৰিবলৈ নোৱাৰোঁ মাৰ্জাৰ মেথডৰ আণ্ডাৰত ঠিক আছে নহ'লে লেটাছ হেভ অ লুক এট দ্য এণ্ট্ৰি কি কৈছে চোৱা লিকুইডিটিটো ট্ৰাঞ্চফাৰে কম্পেনী একাউণ্ট ডেবিট কৰা হৈছে কাৰণ কি লাইবিলিটি কমি গ'ল আৰু কি কি মাধ্যমত পে'মেণ্ট কৰিছে যদি ইকুইটি শ্বেয়াৰ কেপিটেল পে'মেণ্ট কৰিছে তেতিয়াহ'লে টু ইকুইটি শ্বেয়াৰ কেপিটেল একাউণ্ট যদি প্ৰিফাৰেঞ্চিয়াৰ কেপিটেল ইছ্যু কৰিছে তেনেহ'লে টু প্ৰিফাৰেঞ্চিয়াৰ কেপিটেল একাউণ্ট আৰু যদি শ্বেয়াৰটো ফেচ ভেলুতকৈ বেছি ইছ্যু কৰিছে তাৰমানে শ্বেয়াৰটো যদি প্ৰিমিয়ামত ইছ্যু কৰিছে তেতিয়াহ'লে আগৰ নিচিনাকৈ টু চিকিউৰিটিজ প্ৰিমিয়াম ৰিজাৰ্ভ একাউণ্ট ক্ৰেডিট হ'ব কাৰণ কি চিকিউৰিটিজ প্ৰিমিয়াম একাউণ্টত আমি প্ৰিমিয়ামৰ এমাউণ্টটো সদায় আমি সোমাওঁ ত' ডিফাৰেঞ্চ এমাউণ্টটো যেনেকুৱা যদি বাৰ টকাত শ্বেয়াৰ ইছ্যু কৰিছে যাৰ নেকি দামটো আছিলে দহ টকা সেই দুটকাটো আমি ক'ত সোমাম ছিকিউৰিটিজ প্ৰিমিয়াম ৰিজাৰ্ভ একাউণ্টত আমি সোমাম যদিহে প্রিমিয়ামত শ্বেয়াৰটো ইছ্যু কৰিছে আৰু যদি কিবা ফ্ৰেকশ্যন পে'মেণ্ট কৰিছে সেই ফ্ৰেকশ্যন পে'মেণ্টটো আমি টু বেংক একাউণ্টত আমি পইচাটো সোমাই দিম আই হোপ দ্য এণ্ট্ৰি ইজ ক্লিয়ৰ এতিয়া চোৱা এণ্ট্ৰি নাম্বাৰ থ্ৰী ৱেন দ্য লিকুইডেশ্যন এক্সপেঞ্চেছ অফ দ্য ট্ৰান্সফাৰ কম্পানী আৰ পে'ড বাই দ্য ট্ৰান্সফাৰী কম্পানী ৰিমেম্বৰ আমি কাৰ একাউণ্টছত আমি কাৰ বুকছত জেনেৰেল এণ্ট্ৰি পাছ কৰি আছো উই আৰ পাছিং জেনেৰেল এণ্ট্ৰি ইন দ্য বুকছ অফ ট্ৰান্সফাৰী কম্পানী ঠিক আছে ট্ৰাঞ্চফাৰী কোম্পানীয়ে যিহেতু লিকুইডেশ্যন এক্সপেঞ্চেছটো পে' কৰিছে সেইটো কাৰণে কি হ'ব ইহঁতৰ প্ৰথমতে আমি লিকুইডেশ্যন এক্সপেঞ্চেছ ইনকোৱাৰ কৰা বুলি দেখুৱাব লাগিব এইকাৰণে লিকুইডেশ্যন এক্সপেঞ্চেছ ইনক্ৰিজ ডেবিট তাৰপৰা পে'মেণ্ট কৰিছে সেইকাৰণে টু বেংক একাউণ্ট ক্ৰেডিট এতিয়া ফাইনেলি এই লিকুইডেশ্যন এক্সপেঞ্চেছটো আমি ক'ৰ পৰা চাৰ্জ কৰিম লিকচন এক্সপেঞ্চেছটো আমি প্ৰফিট এণ্ড লছ একাউণ্ট ষ্টেটমেণ্ট অফ প্ৰফিট এণ্ড লছ একাউণ্টৰ পৰা আমি চাৰ্জ কৰিম ঠিক আছে ষ্টেট সেইকাৰণে আমি যিহেতু ষ্টেটমেণ্ট অফ প্ৰফিট এণ্ড লছ একাউণ্টত আমি এইটো খৰচ হিচাপে দেখাব লাগিব চ' এভৰি এক্সপেঞ্চেছ ইন দ্য ষ্টেটমেণ্ট অফ প্ৰফিট এণ্ড লছ ক'ত যায় ডেবিট চাইডত নহয় জানো সেইকাৰণে এণ্ট্ৰিটো হ'ব ষ্টেটমেণ্ট অফ প্ৰফিট এণ্ড লছ ডেবিটু লিকুইডেশ্যন এক্সপেঞ্চেছ একাউণ্ট ডেট মিনচ এট দি এণ্ড দ্য লিকুইডেশ্যন এক্সপেঞ্চেছ উইল বি চাৰ্জ টু ষ্টেটমেণ্ট অফ প্ৰফিট এণ্ড লছ একাউণ্ট ন লেটছ মুভ টু দ্য নেক্সট এণ্ট্ৰি নেক্সট এণ্ট্ৰি চোৱা কি কৈছে পইণ্ট নম্বৰ ফ'ৰ ফৰ দ্য ফৰ্মেশ্যন এক্সপেঞ্চেছ ইফ এনি অফ দ্য ট্ৰান্সফাৰী কম্পেনী ট্ৰান্সফাৰী কোম্পানী কোনটো কোম্পানী পাৰ্চেজিং কোম্পানী পাৰ্চেজিং কোম্পানীৰ যদি কিবা ফৰ্মেশ্যন এক্সপেঞ্চেছ হৈছে সেই ফৰ্মেশ্যন এক্সপেঞ্চেছবিলাক কোনটো হেডিঙত আহিব প্ৰিলিমিনাৰী এক্সপেঞ্চেছ একাউণ্টৰ হেডিঙত আহিব অল দ্য ফৰ্মেশ্যন এক্সপেঞ্চেছ উইল কাম আণ্ডাৰ দ্য হেডিং প্ৰিলিমিনাৰী এক্সপেঞ্চেছ চ' যিহেতু এক্সপেঞ্চেছ ইনকাৰ কৰিছে এক্সপেঞ্চেছ ইনকাৰ কৰিলে এক্সপেঞ্চেছ ইনক্ৰিজ হয় এক্সপেঞ্চ ইনক্ৰিজ মানে ডেবিট দিয়াৰ ফৰ প্ৰিলিমিনাৰী এক্সপেঞ্চ একাউণ্ট হেজ বিন ডেবিটেড আৰু যিহেতু পে'মেণ্ট কৰিছে পে'মেণ্ট কৰিলে বেংক এচেড হয় পে'মেণ্ট কৰিলে বেংকৰ পৰা পইচা কমি যাব সেইকাৰণে বেংক যিহেতু এচেড এচেড ডিক্ৰিজ ক্ৰেডিট দিয়াৰ ফৰ বেংক একাউণ্ট হেজ বিন ক্ৰেডিটেড আই হোপ দ্য এণ্ট্ৰিজ আৰ ক্লিয়াৰ ইফ ইট ইজ নট ক্লিয়াৰ ইউ কেন ৰিপিট এণ্ড লিচন টু ইট আগেইন ইভেন দেন ইফ ইউ হেভ ডাউট ইউ কেন কামেণ্ট ইন দ্য কামেণ্ট বক্স থেংক ইউ